নাৰায়ণপুৰত বিধ্বস্ত পথে যমৰ যাতনা ভোগাইছে জনতাক, খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধিৰ। চৰকাৰ পৰিৱৰ্তন হ'ল, কিন্তু পৰিৱৰ্তন নহ'ল ৰাইজৰ মনৰ কামনা। এটা বিধ্বস্ত পথে দীৰ্ঘদিন ধৰি যমৰ যাতনা ভোগাই আহিছে নাৰায়ণপুৰৰ এটা অঞ্চলৰ জনতাক। লখিমপুৰৰ নাৰায়ণপুৰৰ পৰা আকাশ প্ৰিয়মৰ ৰিপৰ্ট, অসম টুডে। খবৰ ল'বলৈ আহৰি নাই স্থানীয় বিধায়ক তথা আঞ্চলিক পঞ্চায়তৰ জনপ্ৰতিনিধিৰ। লখিমপুৰ জিলাৰ নাৰায়ণপুৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ভোগপুৰ চাৰিআলিৰ পৰা ভোলাবাৰী গাঁও পঞ্চায়তৰ এলেকাৰ ভৰপুৰ হৈ ভোলাবাৰী সংযোগী এই গুৰুত্বপূৰ্ণ পথটো বিগত কেইবাবছৰ ধৰি যমৰ যাতনা ভোগাই আহিছে। ইয়াৰ উপৰি বিগত ভৰ বাৰিষাৰ ভয়াৱহ বানে উটুৱাই নিয়াৰ পিছত আজিকোপতি পুনৰ নিৰ্মাণৰ ব্যৱস্থা নকৰিলে, ফলত বৃহত্তৰ অঞ্চলটোৰ লোকসকলে যাতায়াতৰ ক্ষেত্ৰত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে। অঞ্চলটোৰ ৰাইজে গাঁঠিৰ ধন ভাঙি কেইশটামান লোৰ পাৰি কোনোমতে যাতায়াত কৰি আহিছে উক্ত পথটিৰে। ৰাইজৰ দাবী, উক্ত চিঙা অংশত বিগত সময়ছোৱাত কেইবাটাও সৰু বৰ দুৰ্ঘটনা সংঘটিত হৈছে। স্থানীয় বিধায়ক দেৱানন্দ হাজৰিকাৰ লগতে ভোলাবাৰী গাঁও পঞ্চায়ত তথা নাৰায়ণপুৰ উন্নয়ন খণ্ডত অঞ্চলটোৰ ৰাইজে পথছোৱা পুনৰ নিৰ্মাণৰ বাবে বহুবাৰ আবেদন নিবেদন জনাইছে যদিও কোনো সুফল লাভ নকৰিলে অঞ্চলটোৰ ৰাইজে। অঞ্চলবাসীৰ আবেদন নিবেদনৰ পিছতো বিভাগীয় কৰ্তৃপক্ষ তথা জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াত ৰাইজ ক্ষুব্ধ হৈ পৰিছে। জনপ্ৰতিনিধিৰ অকমান্যতা আৰু দায়িত্বহীনতাৰ বাবেই আজি ৰাইজে পথছোৱাক লৈ দুৰ্ভোগ ভুগিবলগীয়া হৈছে। শীঘ্ৰে এই গুৰুত্বপূৰ্ণ পথটি মেৰামতি কৰি যাতায়াতৰ ক্ষেত্ৰত সুচল কৰি তোলাৰ বাবে অঞ্চলটোৰ ৰাইজৰ লগতে ছাত্ৰ সন্থাৰ প্ৰতিনিধিয়ে দাবী জনাইছে। বাহনী পানীয়ে ভোলাবৰীটো যি ভোগপুৰ যি ৰাস্তা আছে, ৰাস্তাটো বাহনী পানীয়ে উটুৱাই লৈ গৈছে আৰু আমাৰ এইটো একমাত্ৰ ৰাস্তা ভোলাবাৰীৰ পৰা ভোগপুৰ সংযোগী যিটো ৰাস্তা, এই ৰাস্তাটো কংগ্ৰেছ চৰকাৰৰ দিনতো আমি দেখিবলৈ পালোঁ। কংগ্ৰেছ চৰকাৰৰ দিনতো বহুত টকা আবণ্টন হ'ল, কিন্তু এই ৰাস্তাটো সম্পূৰ্ণৰূপে কাম কৰা আমি দেখিবলৈ নাপালোঁ। আৰু আমাৰ যিখিনি কলেজীয়া বা স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে, ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ চৰকাৰে বা আমাৰ পঞ্চায়তৰ জনপ্ৰতিনিধিয়ে হেতালি খেলিছে। আমি অতি পৰিতাপে অতি দুখেৰে জনাব বিচাৰিছোঁ, অতি শীঘ্ৰে যদি অতি শীঘ্ৰে ৰাস্তাটো যদি মেৰামতি নকৰে তেতিয়া আমি ছাত্ৰ সন্থাৰ ৰাইজৰ লগত থাকি জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম।